নমস্কাৰ বন্ধু বান্ধৱীসকল আছামিজ জিকে ট্ৰিক চেনেললৈ স্বাগতম আজি জীৱ জন্তু সম্পৰ্কীয় কেইটামান বিশেষ ধৰণৰ প্ৰশ্নৰ উত্তৰ বিষয়ে আলোচনা কৰিম গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকৈ চাব যদি চেনেলটোত নতুনকৈ আহিছে এতিয়াও যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বিভিন্ন সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ শিতানৰ প্ৰশ্ন উত্তৰ পাই ৰাখিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যদি ভিডিঅ'টো চাই ভাল লাগে আপোনাৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব আহকচোন বন্ধু বান্ধৱীসকল আজি প্ৰশ্ন উত্তৰ শিতানৰ প্ৰথম প্ৰশ্নটো লৈ আগবাঢ়ো Question number 1 Which is the largest animal in the world Correct answer to হ'ব blue whale Question number 2 Which sea animal's blood is blue in color Correct answer octopus Question number 3 Which animal cannot physically see towards the sky আচৰিত তথা ইণ্টাৰেষ্টিং প্ৰশ্ন বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাবিলাকত সাধাৰণতে এই প্ৰশ্নটো আহি থকা দেখা যায় কাৰেক্ট এনসাৰটো হ'ব পিগছ Question number 4 Which is the smallest bird in the world Answer hummingbird Question number 5 Which is the largest bird in the world Correct answer to hobo ostrich Ostrich is the largest bird in the world Question number 6 Which bird cannot fly বন্ধু বান্ধৱীসকল যদি আপোনালোকে উত্তৰটো জানে ভিডিঅ'টো পজ কৰি কমেন্টত জনাওকচোন Correct answer to hobo ostrich Ostrich bird cannot fly Question number 7 Which bird has no wing এটা ইন্টাৰেষ্টিং প্ৰশ্ন বিভিন্ন ধৰণৰ ইন্টাৰভিউবিলাকত এই প্ৰশ্নটো সঘনাই আহি থকা দেখা পোৱা গৈছিল গতিকে বন্ধু বান্ধৱীসকল পুনৰ আপোনালোকৰ মাজত আকৌ এই প্ৰশ্নটো আগবঢ়ালো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কিউই Question number 8 Which animal give both milk and egg আচৰিত তথা অদ্ভুত প্ৰশ্ন আমাৰ জীৱজগতত এনেকুৱা কিছু পানী আছে যি গাখীৰো দিয়ে কণীও পাৰে নিশ্চিতভাৱে এটা অদ্ভুত প্ৰশ্ন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডাক বিল প্লাইটাপাছ বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই যদি ভাল পাই আছে এটা লাইক কৰি দিব আহকচোন পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো Question number 9 Which animal cannot walk backwards Here correct answer to hobo kangaroo. Kangaroo cannot walk backwards. Question number 10 Name the only mammal that flies. Here correct answer to hobo bat. Bat only mammal that flies. Question number 11 Which animal never dies? এটা আচৰিত প্ৰশ্ন কোনটোনো জীৱ আছে যি কোনো কালে মৃত্যু নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব টুৰিটপিছ ধৰণী ই এক প্ৰকাৰ সাগৰীয় জেলিমাছ প্ৰজাতিৰ এক প্ৰকাৰৰ জীৱ Question number 12 Which bird can rotate its head 360 degrees কোনটো চৰাই তাৰ ডিঙিটো 360 ডিগ্ৰী এংগলত ঘূৰাব পাৰে ইয়াৰ কাৰেক্ট এনসাৰটো হ'ব ওল অৰ্থাৎ ফেঁচা Question number 13 What kind of creature is that which tests with its feet Correct answer হ'ব butterfly পখিলা
Question number 14. Which animal can sleep for 3 years? অদ্ভুত তথা এটা আচৰিত প্ৰশ্ন। এনেকুৱানো কি জীৱ আছে যি 3 বছৰ দিন শুব পাৰে? বন্ধু বান্ধৱীসকল, আপোনালোকে যদি উত্তৰটো জানে ভিডিঅ'টো পজ কৰি কমেণ্টত জনাওকচোন। কাৰেক্ট এনসাৰ স্নেইলছ। Question number 15. Which animal cannot jump? কোনটো জীৱই জঁপিয়াব নাজানে বা জঁপিয়াব নোৱাৰে? ইয়াৰ কাৰেক্ট এনসাৰটো হ'ব এলিফেণ্ট, অৰ্থাৎ হাতীয়ে জঁপিয়াব নাজানে। Question number 16. Which is the tallest animal on earth? পৃথিৱীৰ কোনটো জীৱনো সকলোতকৈ ওখ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জিৰাফ। জিৰাফ পৃথিৱীৰ ভিতৰত আটাইতকৈ ওখ জীৱ। Question number 17. Which is the only snake that builds a nest? কাৰেক্ট এনসাৰটো হ'ব কিং কবৰা। কিং কবৰা এবিধ অতি বিষাক্ত সাপ। Question number 18. Which bird does not make nest? কোনবিধ চৰাইনো নিজৰ বাহ নিজে তৈয়াৰ কৰিব নোৱাৰে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব কুকো। Question number 19. What is the creature that never sleep? কোনবিধ পতংগই বা জীৱই নুশুৱে? ইয়াৰ কাৰেক্ট এনসাৰটো হ'ব এণ্ট, পৰুৱা। পৰুৱাই নুশুৱে। Question number 20. Which is the longest insect in the world? পৃথিৱীৰ ভিতৰত আটাইতকৈ দীঘল পতংগ কোনটো? ই এটা দৰকাৰী প্ৰশ্ন। বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাবিলাকত এই প্ৰশ্নটো সঘনাই আহি থকা দেখা পোৱা গৈছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ষ্টিক ইনচেক্ট। Question number 22. Which animal's sweat color is pink? Answer hippopotamus. Question number 23. Which animal can digest a iron nail? ইয়াৰ কাৰেক্ট এনসাৰটো হ'ব ক্ৰকডাইল। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ। আমাৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, বিভিন্ন সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ পাই ৰাখিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যদি ভিডিঅ'টো ভাল লাগিলে আপোনাৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব। ধন্যবাদ।